কবিতাৰ শিৰোনাম আজি আহা তুমি মোৰ বুকুৰ চাংঘৰত। আবৃত্তিকাৰ তুলিকা। নুসুধো তোমাক কেনে আছা বুলি, জানো মোৰ দৰে তুমিও আজি পাৰ কৰা যন্ত্ৰণাকাতৰ এটি এটি উজাগৰি নিশা। তোমাক মোৰ বাদে আন কোনেও জানো কোনো ক্ষণতেই বুজি পাইছিল। মৰমবোৰ ৰক্তদীপ্ত জানা, তুমি কোৱাৰ দৰে আৰু তুমি বিচৰাৰ দৰে। সুখবোৰে আজিও মোৰ আলৈত বাস কৰিছে আৰু মই সেই সুখৰ অনুশীলন কৰিছোঁ ঠিক তুমি শিকোৱাৰ দৰে। নাজানো সিমানৰ পিছতো কিয় স্মৃতিবোৰ ইমান সজীৱ। সুখবোৰে কেতিয়াবা মোক তাচ্ছিল্য কৰি দূৰৰ পৰা হাঁহে জানা, সিহঁতেও বুজে মোৰ কংক্ৰিট জীৱনটোৰ কথা। আজি আকৌ এবাৰ উনুকিয়াই চাইছোঁ ক্ৰমশ শেষ হৈ যোৱা উদীপ্ত হেঁপাহৰ দলিচাখনত পাৰ হোৱা সেই দিনবোৰ। বহুত বেছি কিবা আছিল জানো? নাই, বেছি কোনো দিনাই নাছিল, মাত্ৰ অলপমান, আৰু সেই অলপমানতেই আছিল আমাৰ সমস্ত পৃথিৱীখন। কৈছিলোঁ ন তোমাক, অশ্ৰুজা নদী হৈ বৈ যাম, কাকো আমনি নকৰোঁ কেতিয়াও। এতিয়া তাৰি অনুশীলন। তোমাক লগ নোপোৱা হৈ ভাল আছিলেও, জীৱন বাটৰ পৃষ্ঠাত অতীত বুলিবলৈ একোৱেই নাথাকিলেহেঁতেন। তুমি কৈছিলা জীৱনটো এখন নাটক, যি ভাল অভিনয় কৰিব পাৰে তেওঁৱেই সুখী হয়। এয়া হয়তো চোৱা না আজি মই কিমান সুখী। তোমাৰ লগত পাৰ কৰা সেই সময়বোৰে বৰকৈ আমনি কৰেও। তোমাৰ কথাবোৰে সিদিনা বুকুত থিতাপি লৈছিল। জানিছিলোঁ আমাৰ ভালপোৱাবোৰ নিষ্পাপ অথচ সীমাবদ্ধ। জানিছিলোঁ এদিন তুমি বিহীনতাই গিলি পেলাব মোক, মৃত্যু লগ এৰা দিব মোক। খহোৱা বনবোৰৰ দৰে আছিলা তুমি, মোৰ দৈন্যতা জীৱনত এগছি চাকি হৈ পোহৰাই দিছিলা। মই এটা শব্দ ক'লেই গোটেই বাক্যশাৰী ক'ব পৰাকৈ পাৰ্কত আছিলা তুমি। কিমান ভাল পালে এজন পুৰুষে ভগাই ল'ব পাৰে প্ৰিয়জনক, মোক আচৰিত কৰি সেয়াও সম্ভৱ কৰি তুলিছিলা তুমি। উজগৰি নিশাবোৰত কেৱল তুমি আৰু মই, পাৰ ভাঙি অহা আমাৰ হাজাৰ কথা। তোমাৰ আন্ধাৰবোৰত গলি শেষ হৈ যোৱা মোৰ সকলো অৱসাদ। সপোন দেখি ভাল নলগা এই চকুযোৰেও এদিন সপোন চাব শিকিছিল। এতিয়া সেই কথাবোৰ গলি নপৰা বৰফ। তুমি গুচি যোৱা দিন ধৰি নিতৌ সুখী হোৱা অভিনয় কৰোঁ, দূৰৰ পৰাই চাই ৰওঁ তোমাক। মই নজনাকৈ তুমি মোক বহুখিনি বুজি পাইছিলা, আজিও উপলব্ধি কৰোঁ বাৰুকৈ। সপোনবোৰেও আজিকালি অকলশৰে ৰাখোঁ জানা। তুমি কোৱাৰ দৰে এখন নদী হৈ বৈ গৈ আছোঁ। নাজানো মোৰ অন্ত ক'ত বা ক'ত মোৰ লক্ষ্য, মাত্ৰ আশাবোৰক মুখাগ্নি কৰিছোঁ আৰু আৱেগবোৰক দহন। তোমাৰ কথাবোৰে জীয়াই ৰাখে মোক, মোৰ এষাৰ মাতৰ বাবে ৰৈ থকা সেই পোৱালিটো, কোনো জটিলতাই বান্ধিব নোৱাৰা মোৰ জানটো, মোৰ পাগলটো, সেয়াও আজি কম গৌৰৱৰে। মোৰ জীৱন নাটকৰ সেয়া এক চৰিত্ৰ, মোৰ বুকুৰ চাংঘৰত কি আবদ্ধ। ভালে থাকা, তুমি য'তে আছা কুশলে থাকা। তাৰ সপোনবোৰ আজিও মোৰ বুকুত আৰু তাৰ পূৰ্ণতাই মোৰ আদিম সুখ।